Welcome to Untitled Tutorial. আজি আমি ডিসকাস কৰিম ইলেক্ট্ৰিচিটি part 2 lecture number 2. Already part 1 মই চেনেলত আপলোড কৰিছো. যদি তোমালোকে চোৱা নাই প্লেলিষ্টত ভিডিও দিয়া হৈছে তাতে গৈ তোমালোকে চাই লবা আৰু তাতে আমি কি ডিসকাস কৰিছিলো part 1ত আমি ডিসকাস কৰিছিলো যে what is electric current, what is the cause behind flowing of electric current, what is the direction of electric current, what is potential difference, what is the mathematical formula for electric current. So all these things we have discussed in our earlier part. So in today's class we are going to discuss about Ohm's law, then we will discuss circuit diagram, then we will discuss some problems based on Ohm's law. So all these things we are going to discuss in today's class. Okay, so tomaloke ki koriba যেতিয়া এই ভিডিওটো চাইছা সো পেন পেপাৰ মানে কপি লগত লৈ লবা আৰু মই এটা কথা কওঁ যে তোমালোকে ফিজিক্স কেমিষ্ট্ৰি এণ্ড বায়োলজি সায়েন্সৰ এই তিনিটা পোৰ্শনৰ কাৰণে তিনিখন কপি বনাই লবা মানে ঘৰত প্ৰেক্টিছ কৰিবৰ কাৰণে সো তাতে ফিজিক্স তোমালোকে ফিজিক্সৰ কপিত ধুনীয়াকৈ কৰি গলা গোটেইখিনি নোটছ বনাই গলা এতিয়াৰ পৰাই যেতিয়া তোমালোকৰ কি হ'ব এতিয়াৰ পৰাই যদি নোটছখিনি প্ৰিপেয়াৰ কৰি যোৱা তেতিয়া ফাইনেলৰ টাইমত তোমালোকৰ দিগদাৰ নহয় ঠিক আছে মানে ফাইনেলৰ টাইমত তোমালোকৰ একো দিগদাৰ নহয় ফাইনেলৰ টাইমত সেই কপিখন উলিয়াই পেলাই পঢ়িলেই তোমালোকৰ অলমোস্ট গোটেইখিনি হৈ ওকে সো তেতিয়াহ'লে তোমালোকে ৰেডি হৈ লোৱা ঠিক আছে আৰু মই যিখিনি কম সেইখিনি তোমালোকে ধুনীয়াকৈ নোটখিনি বনাই ল'বা ঠিক আছে তাৰপিছত তোমালোকে ধুনীয়াকৈ নিজে এবাৰ ৰিভাইজ কৰিবা সো অল তোমালোকে গোটেইখিনি কভাৰ আপ হৈ যাব ঠিক আছে আৰু এইখিনি বাহিৰত আৰু একো পঢ়িব লগা নাই ওকে সো এতিয়া কথাটো হ'ল আজি আমি কি ডিসকাস কৰিম মই অলৰেডি ক'লো হলেও এবাৰ দেখাই দিছো ঠিক আছে সো পাৰ্ট 1ত আমি অলৰেডি ডিসকাস কৰিছিলো যে what is electric current and concept of circuit, what is electric potential and potential difference এইবিলাক আমি ফাৰ্স্ট যেটো পাৰ্ট 1 লেকচাৰ আছিল হেতুত আমি ডিসকাস কৰিলো তো আজি আমি ডিসকাস কৰিম কি সার্কিট ডায়াগ্রাম এন্ড কি কৰিম ওহমস ল সো এই দুটা টপিক সার্কিট ডায়াগ্রাম আৰু ওহমস ল আৰু ওহমস লৰ ওপৰত বেসড কৰি কিছুমান নিউমেৰিকেলস কেনেকুৱা ধৰণৰ আমি কৰিব লাগে কেনেকৈ আহে সো এইখিনি আমি আজিৰ ক্লাছত ডিসকাস কৰিম ফাইন সো ঠিক আছে বাকি এই যিখিনি আছে ফ্যাক্টৰস এফেক্টিং resistance of a conductor, resistance of a system of resistors, parallel connection, series connection, all these things we are going to discuss in our next coming lectures. Okay, so fine তোমালোকে এতিয়া ৰেডি হোৱা ঠিক আছে আৰু তোমালোকৰ যদি কিবা ডাউট থাকে কিবা যদি সুধিব লগা থাকে তোমালোকে সুধিব পাৰিবা মোক আৰু এই ভিডিওটোৰ কমেন্ট সেকশনত তোমালোকৰ যদি কিবা ডাউট থাকে you can post there and also you can join me on our telegram channel Anjali Tutorial. তোমালোকৰ যদি টেলিগ্ৰাম নাই প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি তাতে Anjali Tutorial সাৰ্চ কৰিলে তোমালোকে মোৰ চেনেলটো পাই যাবা তাতে জয়েন কৰিবা এন্ড তাতে তোমালোকে ডাউট বিলাক খুদিব পাৰিবা এন্ড লিংকটো চেনেলৰ লিংকটো তলত দি দিয়া হৈছে এই লিংকটোত গৈ তোমালোকে চেনেলটো জয়েন কৰিব পাৰিবা এন্ড ইউ ক্যান আস্ক ইওর ডাউটস আউট देयर তাৰ পিছত আমাৰ যেটো ফেসবুক পেজ আছে ফেসবুক পেজটো তোমালোকে আমাক ফলো কৰিব পাৰিবা ওকে সো ফেসবুক পেজ এটো যেটো দেখিছা সো ফেসবুকত Anjali Tutorial যদি সার্চ কৰা সো এটো পেজটো পাবা আৰু এই পেজটো তোমালোকে লাইক এন্ড শেয়াৰ কৰি দিবা আৰু তাতে ফলো কৰি লবা আৰু ফলো কৰি লোৱাৰ পাছত তোমালোকে তাতেও যিকোনো মোক ডাউট সুধিব পাৰিবা ওকে ফাইন সো তেতিয়াহলে আমি আজি আমাৰ লেকচাৰটো আৰম্ভ কৰো আমি আজি যিখিনি পঢ়িম সেইখিনি আৰম্ভ কৰো ঠিক আছে তোমালোক ৰেডি হোৱা তো তেতিয়াহলে মই মোৰ নিজকে হাইড কৰিছো এতিয়া আৰু এতিয়া আমি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰিম ওকে ফাইন তেতিয়াহলে আমি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰো ওকে সো ফাৰ্স্ট আমি কি পঢ়িম আজি সার্কিট ডায়াগ্রাম তো সার্কিট ডায়াগ্রাম কি হয় আজি আমি পঢ়িম ঠিক আছে এতিয়া তোমালোকক যেটা কম যে সার্কিট ডায়াগ্রাম বুলি ক'লে তোমালোকৰ মনলৈ কি আহে যে যিকোনো এটা তোমাক যদি কৈ দিয়ে এটা বাল্ব আছিলে ওকে এটা ব্যাটাৰি আছিলে এটা সুইচ আছিলে সো এখিনি আমি কানেক্ট কৰিব লাগে তো তোমালোকে এনেকুৱা ডায়াগ্রাম বিলাক দেখিছা ঠিক আছে এনেকুৱা ডায়াগ্রাম বিলাক দেখিছা যেনেকৈ এটো ব্যাটাৰি ঠিক আছে এটা ব্যাটাৰি এটা থাকে এটো এনেকৈ কানেক্ট কৰো তাতে এনেকৈ এটা সুইচ থাকে ঠিক আছে সুইচটো থাকে তাৰ পিছত এনেকৈ বাল্ব থাকে তো এনেকৈ ধৰণে যেটো আমি ৰিপ্ৰেজেন্ট কৰো সো এই বিলাককে কি বুলি কোৱা হয় সার্কিট ডায়াগ্রাম বুলি কোৱা হয় ঠিক আছে আৰু সার্কিট ডায়াগ্রামত বেলেগ বেলেগ সিম্বলেৰে বেলেগ বেলেগ কম্পোনেন্ট আমি বুজাও
তো সেইখিনিও আমি পঢ়িম যে কেনেকুৱা চিম্বলেৰে আমি কেনেকুৱা ইলেক্ট্ৰিকেল ইকুইপমেণ্টছবিলাক চাৰ্কিটত ৰিপ্ৰেজেণ্ট কৰোঁ সেইখিনিও আমি আজিৰ ক্লাছত ডিছকাছ কৰিম এতিয়া তোমালোকে সাৰ্কিট ডায়াগ্ৰাম কি হয় গম পালা যে এনেকে ধৰণে আমি স্কিমেটিক কিছুমান ডায়াগ্ৰাম ৰিপ্ৰেজেণ্ট কৰোঁ যেনেকৈ এইটো মই যদি দেখুৱাইছোঁ এইটো মানে গম পোৱা যাব এইটো এটা সুইচ ঠিক আছে এইটো সুইচ তেনেকৈ এইটো এনেকৈ দেখুৱালে গম পোৱা যাব এইটো বাল্ব তেনেকৈ এই চিম্বলটো কি ৰিপ্ৰেজেণ্ট কৰে বেটাৰী সো এনেকুৱা ধৰণৰ যিবিলাক ডায়াগ্ৰাম থাকে এই ডায়াগ্ৰামবিলাকক আমি সাৰ্কিট ডায়াগ্ৰাম বুলি কওঁ ঠিক আছে আৰু যেতিয়া যিকোনো এটা ইলেক্ট্ৰিকেল সিচুৱেশ্যন আমি সদায় সাৰ্কিট ডায়াগ্ৰামেৰে ৰিপ্ৰেজেণ্ট কৰোঁ ঠিক আছে যিকোনো তোমাক দিয়া থাকিব আৰু হেতু আমি সাৰ্কিট ডায়াগ্ৰামত কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ এনেকৈ আমি ৰিপ্ৰেজেণ্ট কৰোঁ ফাৰ্ষ্ট অফ অল আমি জানি ল'ব লাগিব যে সাৰ্কিট ডায়াগ্ৰাম কি হয় তো সাৰ্কিট ডায়াগ্ৰাম কি হয় আমি ফাৰ্ষ্ট পঢ়ি লওঁ ঠিক আছে ওকে তো সাৰ্কিট ডায়াগ্ৰাম কি হয় যে হোৱাট ইজ এ সাৰ্কিট ডায়াগ্ৰাম হয় কি so circuit diagram is a schematic diagram of a electric circuit which is comprised of a cell a plug key electrical components and connecting wires so কি কৈছে যে সার্কিট ডায়াগ্রাম এটা স্কিমেটিক ডায়াগ্রাম হয় এটা ইলেক্ট্রিক সার্কিটৰ তাত কি থাকিব comprised of which is comprised of a cell এটা cell থাকিব মানে ব্যাটারি থাকিব a plug key এটা যেটো সুইচ হেতু plug key আৰু ইলেক্ট্ৰিকেল কম্পোনেন্টস আমাৰ বিভিন্ন ধৰণৰ থাকিব পাৰে তাতে এমিটাৰ থাকিব পাৰে ভল্টমিটাৰ থাকিব পাৰে ৰেজিস্ট্যান্স থাকিব পাৰে বা অন্য যিকোনো ইলেক্ট্ৰিকেল বাল্ব থাকিব পাৰে এইবিলাক সব ইলেক্ট্ৰিক কম্পোনেন্টস বুলি কোৱা হয় আৰু কানেক্টিং ওয়্যাৰস যিবিলাক আমাৰ ওয়্যাৰস দি কানেক্ট হয় সেইবিলাকটো ওয়্যাৰস দি সব আমি গোটেই বস্তুবিলাক কি কৰিম এটা সাৰ্কিটত কানেক্ট কৰিম ঠিক আছে তো schematic diagram of a electric circuit which is comprised of a cell a plug key electrical components and connecting wires okay so এটা এটা ডায়াগ্ৰাম দেখিছা so ডায়াগ্ৰামটো এটোৱে মই দিছো দেখাইছিলো এটোৱে হৈছে কি সাৰ্কিট ডায়াগ্ৰাম ঠিক আছে so ইয়াতে তোমালোকে দেখিছা যে যেটো ব্যাটাৰি থাকে ব্যাটাৰিটো কেনেকৈ ৰিপ্ৰেজেন্ট কৰে দেখিছা নে এনেকৈ ৰিপ্ৰেজেন্ট কৰে ওকে তো এইটো সিম্বল যেতিয়া তোমালোকে দেখিবা তোমালোকে গম পাব লাগিব যে দিস ইজ এ সেল অৰ এ ব্যাটাৰি তো ইয়াতে যেটো দীঘল লাইন থাকে সেই দীঘল লাইনটোৱে কি কৰে পজিটিভ এনটোক বুজায় এটা ব্যাটাৰি আৰু যেটো স্মল লাইন থাকে সেই স্মল লাইনটোৱে কি বুজায় নেগেটিভ টাৰ্মিনেলটো বুজায় ওকে আৰু এই সিম্বলটো এটা সুইচ বুজায় এটো এটা লাইট বাল্ব আছে আৰু যেটো আমি কানেক্ট কৰিছো সবকে কিহেদি কানেক্ট কৰিছো ওয়্যাৰ দি কানেক্ট কৰিছো সো এই যে এনে ধৰণৰ যিবিলাক স্কিমেটিক ডায়াগ্ৰাম থাকে এই ডায়াগ্ৰাম বিলাককে আমি কি বুলি কওঁ সাৰ্কিট ডায়াগ্ৰাম বুলি কওঁ ঠিক আছে আৰু তোমালোকে এটা যিকোনো ইলেক্ট্ৰিকেল সিচুৱেশ্যন এটা দি দিব তোমালোকে হেতু সাৰ্কিট ডায়াগ্ৰাম দি ফাৰ্ষ্ট বনাই ল'ব লাগিব আৰু সাৰ্কিট ডায়াগ্ৰামটো বনাই ল'লে যিকোনো ধৰণৰ প্ৰবলেম যদি বা নিউমেৰিকেলছো আহে আমাৰ কৰিবলৈ সুবিধা হয় ঠিক আছে তো সাৰ্কিট ডায়াগ্ৰাম কি হয় আমি বুজিলো তো নেক্সট আমি কি জানিব লাগিব ঠিক আছে সো বুজি পালা সাৰ্কিট ডায়াগ্ৰাম কি হয় এতিয়া আমি নেক্সট স্লাইডত যাওঁ নেক্সট আমি কি বুজিম যে symbols of some commonly used electrical components in circuit diagrams the circuit diagrams ot কিছুমান commonly used symbols আছে যেনেকৈ মই কৈছিলো যে ব্যাটাৰিটো কেনেকৈ ৰিপ্ৰেজেন্ট কৰে তোমালোকে দেখিছিলা এডাল দীঘলকে দিয়ে তাৰ পিছত এডাল ছুটিকে দিয়ে আৰু দীঘল মূৰটোৱে কি বুজায় পজিটিভ টাৰ্মিনেল অফ দা সেল আৰু যেটো সৰু লাইন থাকে হেপাতে কি বুজায় নেগেটিভ টাৰ্মিনেল অফ দা সেল তাৰপিছত সুইচটো কেনেকৈ বুজাইছিলে দেখিছিলা ইলেক্ট্ৰিক বাল্বটো কেনেকৈ বুজাইছিলে দেখিছিলা আৰু এইবিলাক ওয়্যাৰডাল কেনেকৈ দেখাইছিলে দেখিছিলা সো তেনেকৈ কমনলি ইউজড কিছুমান সিম্বলছ আছে যিবিলাক আমি সাৰ্কিট ডায়াগ্ৰামত ইউজ কৰোঁ সো সেইবিলাক কি হয় চোৱা এই চাৰ্টখন দেখিছা তোমালোকৰ বুকতো আছে সো ইয়াতো মই দেখাই দিছোঁ ঠিক আছে চোৱা এন ইলেক্ট্ৰিক সেল যেটো মই কৈছিলো ইলেক্ট্ৰিক সেলটো তোমালোকে এইখিনি অলপ জানিব লাগিব ওকে তেতিয়াহে তোমালোকে সাৰ্কিট ডায়াগ্ৰামটো ড্ৰ কৰিব পাৰিবা তো এই সিম্বলছ বিলাক তোমালোকে জানিব লাগিব যেনেকৈ ইলেক্ট্ৰিক সেলটো কেনেকৈ দেখুৱাই ৰিপ্ৰেজেন্ট কৰে এনেকৈ মানে এনেকৈ দেখায় ঠিক আছে এইটো এনেকৈ দেখিছা এডাল দীঘল এডাল ছুটি কৰি দিয়ে আৰু তাত এনেকৈ দেখায় সো এই সিম্বলটো দেখিলে তোমালোকে বুজি পাব লাগিব যে এইটো এটা ব্যাটাৰি এ ব্যাটাৰি অৰ এ কম্বিনেশ্যন অফ সেলছ যদি এটা ব্যাটাৰি থাকে সাৰ্কিটটোত তেতিয়াহ'লে আমি এনেকৈ দেখাম যদি বোলে ব্যাটাৰিটো কেবাটাও আছে ব্যাটাৰি বোলে এটা নহয় এটাতকৈ বেছি ব্যাটাৰি আছে তেতিয়াহ'লে আমি এনেকৈ এইটো সিৰিজত কানেক্ট কৰি আছে বোলে ব্যাটাৰিবোৰ তো এনেকৈ আমি কানেক্ট কৰিব লাগিব ওকে সো এনেকৈ ৰিপ্ৰেজেন্ট কৰে তেতিয়া সিৰিজ অফ সেলছ থাকে ঠিক আছে সো সেইখিনিকে ইয়াত কোৱা হৈছে ঠিক আছে তাৰপিছত চোৱা তাৰপিছত কৈছে প্লাগ কি অৰ সুইচ সো সুইচটো প্লাগ কি অৰ সুইচটো আমি এনেকৈ ৰিপ্ৰেজেন্ট কৰিব পাৰে ঠিক আছে এনেকৈ ৰিপ্ৰেজেন্ট কৰে ঠিক আছে বা এনেকৈও ৰিপ্ৰেজেন্ট কৰিব পাৰি ঠিক আছে এইটো ভুল নহয় এনেকৈও মই যেটো সাৰ্কিটত এনেকৈ কৰিছিলো সো এনেকৈও কৰিব পাৰা এইটো প্লাগ সুইচ এই প্লাগ কি অৰ সুইচ এইটো এনেকৈ ৰিপ্ৰেজেন্ট কৰে দেখিছানে এইটো ঠিক আছে
তাৰপিছত চোৱা প্লাগ কি অৰ সুইচ ক্লোজড এইটো এনেকৈ যদি অকল চিম্বল থাকে এইটো কয় তুমি ক্লোজড মানে সুইচটো অপেন মানে কি সুইচটো বন্ধ হৈ আছে ঠিক আছে এইটো যেতিয়া এনেকৈ থাকিব তেতিয়া এটা আমি গম পাব যে সুইচটো বন্ধ হৈ আছে কিন্তু যেতিয়া এইটো দেখিছানে এইটো ক্লোজ মানে কি এনেকৈ থাকিব মাজত এটা পইণ্ট থাকিব যদি এনেকুৱা চিম্বলটো থাকে তেতিয়াহ'লে তুমি গম পাবা যে সুইচটো অন হৈ আছে মানে ক্লোজড হৈ আছে ঠিক আছে তাৰপিছত আহিলে এই ৱায়াৰ জইণ্ট সাপোজ তুমি এডাল ৱায়াৰ লগত আন এডাল ৱায়াৰ জইন কৰিছা তেতিয়া এই চিম্বলটো এই চিম্বলটোৰে দেখায় ঠিক আছে ৱায়াৰ ক্ৰছিং উইদাউট জইনিং যদি এডাল ৱায়াৰ আন এডাল ৱায়াৰ ওপৰেদি গুচি যায় কিন্তু ৱায়াৰ দুডাল জইন হোৱা নাই তেতিয়া আমি এই চিম্বলটোৱেদি দেখাম ঠিক আছে এনেকৈ দেখাম তাৰপিছত ইলেক্ট্ৰিক বাল্ব তুমি এই দুটা চিম্বলেৰে দেখাব পাৰা তেনেকৈ এই ৰেজিষ্টাৰ অৰ ৰেজিষ্টেন্স এনেকৈ দেখায় চ' এইবিলাক আমি মনত ৰাখিব লাগিব তোমাক যদি কোনোবাই কয় যে এই ৰেজিষ্টেন্স ইজ কানেক্টেড টু এ বেটাৰী তেতিয়া তুমি ৰেজিষ্টেন্সটো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিবা এই চিম্বলটোৱেদি ৰিপ্ৰেজেণ্ট কৰিবা ঠিক আছে ৰেজিষ্টেন্স হৈ গ'ল তাৰপিছত দেখিয়া ভেৰিয়েবল ৰেজিষ্টেন্স অৰ ৰিঅ'ষ্টেট চ' ভেৰিয়েবল ৰেজিষ্টেন্স অৰ ৰিঅ'ষ্টেট এইভাগে দেখায় ঠিক আছে যিটো ৰেজিষ্টেন্স আমি চেঞ্জ কৰি থাকিব পাৰোঁ বোলে ৰেজিষ্টেন্স আমাক ইমানহে লাগে 5 ওম লাগে 5 ওমত আমি ৰাখিলোঁ বোলে 10 ওম লাগে 10 ওমত ৰাখিলোঁ চ' যিবিলাক ভেৰিয়েবল ৰেজিষ্টেন্স যিটো চেঞ্জ হৈ থাকে সেইটোক আমি এনেকৈ এৰ' এপাত দি পেলাই ৰেজিষ্টেন্সটো আঁকি পেলাই তাত এৰ' এপাত দি আমি ৰিপ্ৰেজেণ্ট কৰোঁ তাৰপিছত এমিটাৰ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰে এনেকৈ আৰু ভল্ট মিটাৰ কেনেকৈ ৰিপ্ৰেজেণ্ট কৰে চ' এনেকৈ চ' দেখিলা ডিফাৰেণ্ট ইলেক্ট্ৰিকেল কম্পনেণ্টছবিলাক কেনেকৈ চাৰ্কিট ডায়েগ্ৰামত ৰিপ্ৰেজেণ্ট কৰে চিম্বলছবিলাক তোমালোকে দেখিলা আৰু এই চিম্বলছবিলাক তোমালোকে এই যিকেইটা চিম্বলছ দিয়া আছে এইকেইটা ইম্পৰ্টেণ্ট হয় এইকেইটা তোমালোকে মনত ৰাখিব লাগিব দেন অনলি ইউ কেন ড্ৰ এ চাৰ্কিট ডায়েগ্ৰাম অফ এ ইলেক্ট্ৰিক চাৰ্কিট ঠিক আছে এই চিম্বলকেইটা মনত ৰাখিব লাগিব ঠিক আছে এইকেইটা তোমালোকে ধুনীয়াকৈ মনত ৰাখি ল'বা কিতাপতো আছে বা এইকেইটা এনেকৈ চাই ল'বা এইকেইটা ধুনীয়াকৈ মনত ৰাখি ল'বা ঠিক আছে ফাইন তো ইয়াৰ পিছত আমি কি ৰহোঁ ঠিক আছে তো চাৰ্কিট ডায়েগ্ৰামত কেনেকৈ ইলেক্ট্ৰিকেল ইকুইপমেণ্টছবিলাক আমি ৰিপ্ৰেজেণ্ট কৰোঁ সেইটো তোমালোকে গম পালা এইবিলাক চিম্বলছ হয় ঠিক আছে চ' এইটো দেখিছা এইটো এমিটাৰটো দেখিবলৈ এনেকুৱা চ' বেলেগ ডিজাইনৰ থাকে চ' এইটো মই দেখাইছোঁ এমিটাৰটো কেনেকুৱা হয় তোমালোকে জানা যে এই এমিটাৰটো কিহত ইউজ কৰে চ' এইটো কাৰেণ্ট মেজাৰ কৰিবলৈ ইলেক্ট্ৰিক চাৰ্কিটত ইউজ কৰে এইটো ফিজিকেলি দেখিবলৈ এনেকুৱা কিন্তু আমি চাৰ্কিটত যেতিয়া ৰিপ্ৰেজেণ্ট কৰিম তেতিয়া এনেকৈ এইটো এনেকৈ এ এটা দি ইয়াত এনেকৈ এইটো ৰিপ্ৰেজেণ্ট কৰিম ঠিক আছে চ' এইটো হৈ গ'ল এমিটাৰ ঠিক আছে এমিটাৰৰ মই ডায়েগ্ৰামটো দেখাই দিছোঁ চ' এমিটাৰ তাৰপিছতে এমিটাৰ পিছত কি এইটো দেখিছানে এইটো ভল্ট মিটাৰ দেখিছা এইটো ভল্ট মিটাৰ এইটো কেনেকৈ ইউজ কৰে ভল্ট মিটাৰটো ভল্টেজ মেজাৰ কৰিবলৈ পটেনচিয়েল ডিফাৰেঞ্চ মেজাৰ কৰিবলৈ ইউজ কৰে ঠিক আছে এমিটাৰ কিহৰ কাৰণে ইউজ কৰে এমিটাৰ কাৰেণ্ট মেজাৰ কৰিবলৈ ইলেক্ট্ৰিক চাৰ্কিট এখনত কিমান কাৰেণ্ট গৈ আছে সেইটো মেজাৰ কৰিবলৈ কি ইউজ কৰে এমিটাৰ ইউজ কৰে আৰু এমিটাৰ ইলেক্ট্ৰিক চাৰ্কিটত সদায় কি চিৰিজত কানেকশ্যন কৰে আৰু ভল্ট মিটাৰ কিয় ইউজ কৰে ভল্ট মিটাৰ ইউজ কৰে পটেনচিয়েল ডিফাৰেঞ্চ ইলেক্ট্ৰিক চাৰ্কিটত মেজাৰ কৰিবৰ কাৰণে আৰু ভল্ট মিটাৰ সদায় ইলেক্ট্ৰিক চাৰ্কিটত কি হয় পেৰেলেলি কানেকশ্যন কৰা হয় ঠিক আছে চ' এইটো ভল্ট মিটাৰ এনেকুৱা ধৰণৰ এইটো ভল্ট মিটাৰ এইবিলাক তোমালোকে যেতিয়া প্ৰেক্টিকেল লেবত যাবা বা লেবত তোমালোকে যেতিয়া এক্সপেৰিমেণ্ট কৰিবা তেতিয়া তোমালোকে এই ইকুইপমেণ্টছবিলাক দেখিবলৈ পাবা ঠিক আছে চ' এইটো ভল্ট মিটাৰ ভল্টেজ মেজাৰ কৰে এইটো এমিটাৰ ঠিক আছে তেনেকৈ তাৰপিছত কি আহিলে এইটো দেখিছানে এইটো কি হয় এইটো ৰিঅ'ষ্টেট বুলি কয় এইটো কি কয় ৰিঅ'ষ্টেট চ' এইটো ভেৰিয়েবল ৰেজিষ্টেন্স যিটো তোমালোকে এই ভেৰিয়েবল 9 নম্বৰত আছিলে না এইটো ভেৰিয়েবল ৰেজিষ্টেন্স চ' এই ভেৰিয়েবল ৰেজিষ্টেন্সটো এইটো আমি লেবত সাধাৰণতে ইউজ কৰোঁ এইটো ইনষ্ট্ৰুমেণ্ট ভেৰিয়েবল ৰেজিষ্টেন্স এই ইনষ্ট্ৰুমেণ্টৰ সহায়ত ৰিঅ'ষ্টেট বুলি কয় ইয়াক চ' এই ইনষ্ট্ৰুমেণ্টটোৰ সহায়ত আমি কি কৰিব পাৰোঁ যে ৰেজিষ্টেন্সটো আমি ভেৰি কৰিব পাৰোঁ যে আমাক বোলে ৰেজিষ্টেন্স কম লাগে আমি কমাই দিব পাৰোঁ এইপাত এনেকৈ শ্লাইড কৰিব পাৰি এই যিপাত আছে এইপাত শ্লাইড কৰি থাকিব পাৰি ইফালে আনিব পাৰি আকৌ এইফালে নিব পাৰি ঠিক আছে চ' এই ইকুইপমেণ্টটোক কি বুলি কয় ৰিঅ'ষ্টেট বুলি কয় আৰু এইটোৰ সহায়ত আমি কি কৰিব পাৰোঁ ৰেজিষ্টেন্সটো ভেৰি কৰিব পাৰোঁ ঠিক আছে চ' তোমালোকে লেবত যেতিয়া প্ৰেক্টিকেল কৰিবা সায়েন্সৰ তেতিয়া তোমালোকে এই ইকুইপমেণ্টছবিলাক তোমালোকৰ লেবত দেখিবলৈ পাবা ঠিক আছে ফাইন চ' এইখিনি আমি বুজিলোঁ ঠিক আছে তোমালোকে চিম্বলছখিনি মনত ৰাখিবা কোনটোক আমি কেনেকৈ ৰিপ্ৰেজেণ্ট কৰোঁ ইলেক্ট্ৰিক চাৰ্কিটত এই চিম্বলছবিলাক মনত ৰাখিবা আৰু চিম্বলছবিলাক মনত ৰাখিলেহে চাৰ্কিট ডায়েগ্ৰাম তোমালোকে বনাব পাৰিবা আৰু ডিফাৰেণ্ট ইকুইপমেণ্টছবিলাক এমিটাৰ ভল্ট মিটাৰ ৰিঅ'ষ্টেট কি হয় মই ডায়েগ্ৰাম তোমালোকক ফটো দেখাই দিছোঁ ঠিক আছে তেতিয়াহ'লে তোমালোকে এটা কনচেপ্ট পোৱা যায় এনেকুৱা ধৰণৰ হয় বস্তুবোৰ ঠিক আছে ফিজিকেলি বস্তুবিলাক এনেকুৱা কিন্তু আমি চাৰ্কিট ডায়েগ্ৰামত আমি চিম্বলৰ সহায়তে ৰিপ্ৰেজেণ্ট কৰিম ফাইন চ' ঠিক আছে এতিয়া আমি চিম্বলছখিনিৰ কথা পঢ়িলোঁ নেক্সট আমি কি পঢ়িম ওমছ ল ঠিক আছে
এতিয়া আমাৰ মেইন টপিকটো হ'ল ওহমছ ল সো এই ওহমছ লটো কেতিয়াবা আমাক পৰীক্ষাত ষ্টেট কৰিবলৈ যায় ষ্টেট দা ওহমছ ল এটো আহিব পাৰে আমি ফাৰ্স্ট আমি জানো যে ওহমছ লনো কি হয় যিকোনো এটা ল পঢ়িবলৈ হলে তাৰ এটা ষ্টেটমেন্ট থাকে তো আমি ফাৰ্স্ট জানিব লাগিব যে ওহমছ ল কি হয় সো ফাৰ্স্ট আহিলে কি হোৱাট ইজ ওহমছ ল সো ওহমছ ল কি হয় ইন 1827 a German physicist George Simon Ohm found a relationship between the potential difference across the two terminal of a conductor and the current flowing through the conductor. That relationship is known as Ohm's law. So 1827 এজন জাৰ্মান ফিজিচিষ্ট আছিলে his name was George Simon Ohm. তেওঁ কি ফাউণ্ড কৰিলে এটা ৰিলেশ্যনশ্বিপ ফাউণ্ড কৰিছিলে কাৰ মাজত potential difference across the two ends potential difference across the two terminals of a conductor and the current flowing potential difference আৰু কাৰেণ্টৰ মাজত এটা ৰিলেশ্যন তেওঁ এষ্টাব্লিছ কৰিছিলে ঠিক আছে এটা কাৰেণ্ট কেৰিং কণ্ডাক্টৰৰ টু টাৰ্মিনেলছৰ মাজত যেটো পটেনশিয়াল ডিফাৰেন্স থাকে সেই পটেনশিয়াল ডিফাৰেন্স আৰু কাৰেণ্টৰ মাজত এটা ৰিলেশ্যনশ্বিপ তেওঁ ফাউণ্ড কৰিছিলে আৰু সেই ৰিলেশ্যনশ্বিপটোকে তেওঁৰ নামৰ অনুসৰি কি নাম দিয়া হ'ল ওহমছ ল নাম দিয়া হ'ল ঠিক আছে আৰু ওহমছ লটো তেওঁৰ মানুহজনৰ নাম কি আছিল জৰ্জ সাইমন ওহম আৰু কেতিয়া তেওঁ এষ্টাব্লিছ কৰিছিলে ৰিলেশ্যনশ্বিপটো 1827 আৰু তেখেত কোৰ ফিজিচিষ্ট আছিলে জাৰ্মান ফিজিচিষ্ট আছিলে ঠিক আছে তো ওহমছ ল হোৱাট ডাজ দ্য ওহমছ ল ষ্টেট ওহমছ ল কি ষ্টেটমেণ্ট ওহমছ লৰ ষ্টেটমেণ্টটো কি তেখেতে কি ৰিলেশ্যনশ্বিপ তেওঁ পটেনশিয়েল ডিফাৰেন্স আৰু কাৰেণ্টৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰিছিলে এটা তেওঁ কি কৰিছিলে তেওঁ কেনেকৈ কৰিছিলে সো ইট ষ্টেটছ ডেট দ্য পটেনশিয়েল ডিফাৰেন্স ভি সো আমি অলৰেডি আগৰ ক্লাছত পঢ়ি আহিছোঁ যে পটেনশিয়েল ডিফাৰেন্স এক্ৰছ এ কণ্ডাক্টৰ আমি ভি ডি তো আলেচেণ্ড্ৰ ভল্টাৰ নামত ভল্টেজ ভল্ট কয় সো এটা ভি ডি ৰিপ্ৰেজেণ্ট কৰোঁ তো potential difference across a conductor in an electric circuit is directly proportional to the current I flowing through it provided the temperature remains constant তো কি কৈছে এই ষ্টেটমেণ্টত কি কৈছে মানে এটা যদি কণ্ডাক্টৰ থাকে কণ্ডাক্টৰ মানে যিকোনো কাৰেণ্ট যাৰ মাজেদি পাছ হয় তাকে আমি কণ্ডাক্টৰ বুলি কওঁ সাপোজ মই ধৰি ললোঁ এটা মোৰ ৰেজিষ্টেন্স আছে যেনিবা ঠিক আছে এটা মোৰ কি আছে ৰেজিষ্টেন্স আছে মই জাস্ট কনসেপ্টটো দিছো এটা মোৰ ৰেজিষ্টেন্স আমি ৰেজিষ্টেন্সটো এনেকৈ ৰিপ্ৰেজেন্ট কৰোঁ বুলি অলৰেডি পঢ়ি আহিছোঁ ঠিক আছে এই ৰেজিষ্টেন্সটো দুটা পইণ্ট আছে এটা এটো সো এই দুটা পইণ্টৰ মাজত এটা পটেনশিয়েল ডিফাৰেন্স যদি ভি হয় ঠিক আছে আৰু এই ৰেজিষ্টেন্সটোৰ মাজেদি যদি কি হয় আই কাৰেণ্ট পাছ হৈছে ঠিক আছে যদি আই কাৰেণ্ট পাছ হৈ গৈছে ঠিক আছে তেতিয়াহলে কি কৈছিলে আমাৰ জৰ্জ সাইমন ওমে কি কৈছিলে যে দিস পটেনশিয়েল ডিফাৰেন্স ইজ ডাইৰেক্টলি প্ৰপৰ্শনেল টু দা কাৰেণ্ট ফ্লোয়িং থ্ৰু দা কণ্ডাক্টৰ মানে যেটো আমাৰ ভল্টেজ ভি হয় ভি ইজ ডাইৰেক্টলি প্ৰপৰ্শনেল টু কাৰেণ্ট ফ্লোয়িং ঠিক আছে ভি ইজ ডাইৰেক্টলি প্ৰপৰ্শনেল টু আই তো তেখেতে সেই ৰিলেশ্যন আৰু এটা কথা কৈছিলে যে এই কণ্ডিশ্যনটো তেতিয়াহে স্যাটিসফাই হ'ব যেতিয়া টেম্পাৰেচাৰ কনষ্টেন্ট থাকিব ঠিক আছে সো তোমালোকক যদি সুধে হোৱাট ইজ ষ্টেট ওহমছ ল আমি এটো লিখিব লাগিব এই যেটো আছে এই ষ্টেটমেন্টটো আমি লিখিব লাগিব সো it states that the potential difference V across a conductor in an electric circuit is directly proportional to the current flowing through it provided the temperature remains constant okay fine সো এটো ওহমছ লৰ ষ্টেটমেন্ট হয় তেওঁ কি কৈছিলে যে পটেনশিয়েল ডিফাৰেন্স যিকোনো এটা কাৰেণ্ট কেৰিং কণ্ডাক্টৰৰ two terminalৰ মাজত যেটো potential difference থাকে that is directly proportional to the current flowing through the conductor provided the temperature remains constant fine so এটো আসলে আমাৰ ওহমছ ল এতিয়া আমি ম্যাথমেটিক্যালি ওহমছ লটো কেনেকৈ এষ্টাব্লিছ হয় হেতু পঢ়িম ঠিক আছে তো আশা কৰো এটো বুজি পালা তোমালোকে ওকে ফাইন এতিয়া এইজন আসলে আমাৰ ওহম সো এইজনে আসলে আমাৰ কোন যেটো পিকচাৰ দেখিছা কাখত হেজনে আসলে আমাৰ জৰ্জ সাইমন ওহম তেখেত জাৰ্মান ফিজিচিষ্ট আছিলে ওকে তেৱে এটো ওহমছ ল বনাইছিলে তেওঁৰ নাম অনুসৰি ওহমছ ল দিয়া হৈছে ফাইন ঠিক আছে নেক্সট স্লাইডত যাও সো নেক্সট স্লাইডত কি আমি পঢ়িম যে ম্যাথমেটিক্যাল এক্সপ্ৰেছন অফ ওহমছ ল আমি ম্যাথমেটিক্যালি ওহমছ লটো কেনেকৈ আমি এষ্টাব্লিছ কৰিম সো লেট ভি বি দা পটেনশিয়েল ডিফাৰেন্স এক্ৰছ এ কণ্ডাক্টৰ সো যিকোনো এটা কণ্ডাক্টৰ আছে সাপোজ যিকোনো এটা কণ্ডাক্টৰ সাপোজ এটো মই এটা ৰেজিষ্টেন্স ধৰিলো ঠিক আছে এটো সো ইয়াৰ টু টাৰ্মিনেলৰ মাজত পটেনশিয়েল ডিফাৰেন্স ভি হয় ঠিক আছে ভি পটেনশিয়েল ডিফাৰেন্স let v be the potential difference across a conductor
ঠিক আছে V be the potential difference across a conductor তাৰপিছত কি কৈছে I be the current flowing through the conductor আৰু অলৰেডি মই কৈছো যে এই কণ্ডাক্টৰটোৰ মাজেৰে কিমান কাৰেন্ট পাস হৈছে সাপোজ I কাৰেন্ট পাস হৈছে ওকে এতিয়া কি হ'ব then according to Ohm's law ওমে কি কৈছিলে ওমে কৈছিলে যে this potential difference is directly proportional to the current flowing through the conductor so মানে V কি হ'ব V is directly proportional to I ঠিক আছে মানে V কি হ'ব V is directly proportional to I so মোৰ যেটো V থাকিব হে V টু কি হ'ব directly proportional to I হ'ব ঠিক আছে so এটো দেখিছা V is directly proportional to I মানে V মোৰ directly proportional to I হ'ব ঠিক আছে এতিয়া কি হল V by I equal to constant এতিয়া সোয়া যেতিয়া আমি proportionality পঢ়োতে গম পাইছিলো যদি V proportional to I হয় যেতিয়া মই proportional এই যেটো proportional sign হয় এই সাইনটোক যেতিয়া মই আতৰাই দিম তেতিয়া তাৰ ঠাইত ইকুৱেল চিন আহিব আৰু এটা লগালগ কি আহিব কনস্ট্যান্ট আহিব ঠিক আছে এটা কনস্ট্যান্ট আহিব ঠিক আছে কনস্ট্যান্ট এটা আহিব আৰু I হ'ব আৰু এই কনস্ট্যান্টটোকে আমি কি বুলি কওঁ ৰেজিস্ট্যান্স R বুলি কওঁ ঠিক আছে হেতু আমি এই নেক্সট কৈ আছো সো তেতিয়া হলে V টু মই যদি I টু লেফট হ্যান্ড সাইডে লৈ আহো V by I equal to কি হ'ব R আৰু এই R টু কি কনস্ট্যান্ট সো সেই কাৰণে আমি কি লিখিছো V by I equal to কনস্ট্যান্ট লিখিছো ঠিক আছে V by I equal to constant লিখিছো ঠিক আছে এটা V by I equal to constant আৰু V by I equal to R so এটো ক্যাপিটাল R হ'ব লাগে স্মল r হৈছে so V by I equal to R এটো যেটো দেখাইছো তোমালোকক so এই V by I equal to R and this R is a constant and is called the resistance of the conductor আৰু এই যেটো R হয় V by I equal to R so এই R টোক আমি কি বুলি কওঁ resistance of the conductor to আমি কি বুলি কওঁ resistance বুলি কওঁ ঠিক আছে আৰু resistance কি হয় property of a conductor to resist the flow of charge through it resistance মানে কি বাধা ঠিক আছে কিবা এটা বস্তু যেতিয়া আমি বাধা দিম হেতুকে resistance বুলি কয় ঠিক আছে so resistance কি হয় conductor এটা property it is a property of a conductor to resist the flow of charge through it তাৰ মাজেদি চাৰ্জ ফ্লো হোৱাত হি যেটো ৰেজিস্ট কৰিব বাধা দিব হেতুকে তাৰ কি বুলি কব ৰেজিস্ট্যান্স বুলি কব ঠিক আছে আৰু এটোক R দি ডিনোট কৰে ফাইন ওকে ঠিক আছে এটো ওহমছ লৰ ম্যাথমেটিক্যাল এক্সপ্ৰেশন V by I equal to R বা V equal to IR ওকে V by I equal to R বা V equal to IR নেক্সট আমি কি চাম যে SI ইউনিট অফ R এই যেটো R আছে ৰেজিস্ট্যান্স আছে এই ৰেজিস্ট্যান্সটোৰ SI ইউনিট কি হয় ওম হয় যেহেতু আমাৰ জৰ্জ সাইমন ওমে বস্তুটো উলিয়াইছিলে তেখেতৰ নাম অনুসৰি ইয়াৰ SI ইউনিটটো ওম বুলি কোৱা হয় and is denoted by the Greek letter this এনেকে আমি এই গ্ৰীক লেটাৰটোৰ সহায়ত আমি কি বুজাও ওম বুজাও তোমাক যদি কয় যে এটা ৰেজিস্টাৰ আছে এটো এটা ৰেজিস্টাৰ আছে এটো ৰেজিস্ট্যান্স বলে 4 ওম তুমি লিখিব লাগিব 4 ওম এই সিম্বলটো যেতিয়া দেখিবা তেতিয়া তুমি গম পাবা যে এটো ৰেজিস্ট্যান্স হয় আৰু এই ৰেজিস্ট্যান্সটো আমি কি বুলি পঢ়িব লাগিব 4 ওম বুলি পঢ়িব লাগিব ঠিক আছে এটো গ্ৰীক লেটাৰে দি বুজায় এটো ঠিক আছে এটো ঠিক আছে সো এটো আমি ওম বুলি পঢ়িম ঠিক আছে ফাইন সো এখিনি বুজি পালা এতিয়া আহিলে আমি ডেফিনেশন অফ 1 ওম ডেফিনেশন অফ 1 ওম কাক কয় সো ফাইন সো তোমালোকক এটা বস্তু দেখাই দিছো সো আমি কি পালো যে V by I equal to R পালো ওহমছ লৰ মতে এটো পালো নে ঠিক আছে এতিয়া সোয়া এতিয়া R টু যেতিয়া 1 ওম হ'ব যেতিয়া 1 ওম হ'ব OHM বা এটো এনেকা লিখিব পাৰা বা 1 ওম এটো সেম সিম্বল ঠিক আছে এটো ওম ওকে এটো গ্ৰীক লেটাৰ এটো দি সিম্বলটো ৰেজিস্ট্যান্স বুজায় ঠিক আছে এটা মোক কোৱা 1 ওম হোল কৰিল R আৰু তেতিয়া কি হ'ব V টু কি হ'ব V মানে পটেনশিয়াল ডিফাৰেন্স কি হ'ব ভোল্ট আৰু I মানে কারেন্ট সো কারেন্টৰ কি এম্পিয়াৰ মানে ভোল্ট পাৰ এম্পিয়াৰ কি হয় 1 ওম হয় তেতিয়া হলে 1 ওমৰ ডেফিনেশনটো কি হ'ব যে সাপোজ যি কোনো এটা কন্ডাক্টৰ আছে মোৰ সাপোজ এটো এটা কন্ডাক্টৰ ধৰি ললো ঠিক আছে ইয়াৰ এটো এন্ড A আৰু এটো এন্ড B ঠিক আছে A এন্ড দুটাৰ মাজত A আৰু B এন্ড দুটাৰ মাজত যেতিয়া পটেনশিয়াল ডিফাৰেন্স V হ'ব ঠিক আছে পটেনশিয়াল ডিফাৰেন্স যেতিয়া 1 ভোল্ট হ'ব ঠিক আছে যদি যি কোনো এটা কন্ডাক্টৰৰ দুটা টাৰ্মিনেলৰ মাজত পটেনশিয়াল ডিফাৰেন্স যদি 1 ভোল্ট হয় আৰু হে কন্ডাক্টৰটোৰ মাজেৰে যদি 1 এম্পিয়াৰ কারেন্ট পাস হয় মন দি যোৱা ঠিক আছে কি কৈছো মই যে যি কোনো এটা কন্ডাক্টৰ আছে কন্ডাক্টৰটো দুটা
সাইড আছে এটা A টার্মিনাল এটা B টার্মিনাল আৰু এই দুটা টার্মিনালৰ মাজত যদি পটেনশিয়াল ডিফারেন্স 1 ভোল্ট হয় আৰু এই কন্ডাক্টৰটোৰ মাজেৰে যদি 1 এম্পিয়াৰ কারেন্ট ফ্লো হয় তেতিয়া হলে আমি কন্ডাক্টৰটোৰ ৰেজিস্ট্যান্স কিমান বুলি কম 1 ওম বুলি কম 1 ওম বুলি কম ঠিক আছে সো 1 ওমৰ ডেফিনেশন হৈ গল হেতুই ঠিক আছে সো 1 ভোল্ট পার 1 এম্পিয়ার ঠিক আছে যেতিয়া 1 ভোল্ট হ'ব পটেনশিয়াল ডিফারেন্স আৰু কন্ডাক্টৰটোৰ মাজেৰে যদি তেতিয়া 1 এম্পিয়াৰ কারেন্ট ফ্লো হয় তেতিয়া হলে আমি সেই কন্ডাক্টৰটোৰ ৰেজিস্ট্যান্স কিমান বুলি কম 1 ওম বুলি কম ফাইন ঠিক আছে সো ডেফিনেশন অফ 1 ohm কি কৈছে সোয়া so we know that v by I equal to r therefore 1 volt per 1 ampere equal to 1 ohm যেটো মই কৈ আহিছো so it means that if the potential difference across a conductor is 1 volt and current passed through it is 1 ampere then resistance offered by the conductor will be 1 ohm ঠিক আছে so এটোৱে কৈছিলে 1 ohmৰ ডেফিনেশন এতিয়া আমি পঢ়িব লাগিব যে vi graph from ohm's law okay so ohm's law vi graph মানে potential difference versus current so এটো মানে potential difference b মানে ইয়াত কি বুজাইছে potential difference okay so vi graph এটো কি হল potential difference আৰু I মানে কি current okay fine so vi graph ডাল কি হয় সোয়া মানে কি হয় সোয়া suppose মই y axis ত কি লৈছো v লৈছো potential difference লৈছো আৰু x axis ত মই লৈছো I current লৈছো ঠিক আছে এতিয়া মই suppose মই 1 ampere লৈছো 2 ampere মই suppose 1 ampere current pass কৰিলো ঠিক আছে 1 ampere current যেতিয়া গৈ আছিল তেতিয়া suppose কন্ডাক্টৰ এটা আছিল এই কন্ডাক্টৰটো মানে মই এটো কন্ডাক্টৰ ধৰি লৈছো এটো a b দুটা ইয়াৰ কি টার্মিনাল সো এই টার্মিনাল দুটাৰ মাজত মই যেতিয়া 1 ampere current pass কৰিলো তেতিয়া মোৰ পটেনশিয়াল ডিফারেন্স suppose মই ধৰি ললো কি suppose 1 ভোল্ট ঠিক আছে যেতিয়া মই 2 এম্পিয়াৰ প্লাস কৰিলো মই দেখিল যে ভোল্টেজ কিমান 2 ভোল্ট ঠিক আছে যেতিয়া মই 3 এম্পিয়াৰ প্লাস কৰিলো কারেন্ট পাস কৰিলো তেতিয়া মই দেখিল যে ভোল্টেজ 3 ভোল্ট সো মই যদি v আৰু I গ্ৰাফ ডাল প্লট কৰো তেতিয়া হলে 1 ভোল্ট 1 এম্পিয়াৰ প্লাস কৰোতে কি মোৰ ভোল্ট কিমান 1 ভোল্ট 2 এম্পিয়াৰ পাস কৰোতে ভোল্ট কিমান 2 ভোল্ট 3 এম্পিয়াৰ কারেন্ট যেতিয়া মই কন্ডাক্টৰটোৰ মাজেৰে পাস কৰিলো মই কিমান পালো 3 ভোল্ট সো মই এটা এনেকুৱা লিনিয়াৰ লাইন পামনে যদি মই vi কাৰ্ভ ডাল ড্ৰ কৰো সো মই এনেকৈ লিনিয়াৰ লাইন এডাল পাম যিডাল অৰিজিনৰ মাজেদি পাস হৈ যাব ঠিক আছে তো এই বস্তুটোৱে কি হ'ব যে ওহমছ লয়ে কি কয় যে আমি v by I ৰেশিওটো সদায় কি হয় ইকুৱেল টু r কনস্ট্যান্ট বুলি কৈছিলে গতিকে আমি v by I যদি মই suppose v ভ্যালু 1 ভোল্ট বহালো a এর ভ্যালু 1 এম্পিয়ার বহালো তেতিয়া হলে কি ৰেশিওটো কি পাম 1 ওহম যদি মই r টো কিমান পাম 1 ওহম যদি মই v ৰেশিও 2 ভোল্ট যেতিয়া বহাইছিলো কারেন্ট কিমান হৈছিলে 2 এম্পিয়ার তেতিয়া হলে মই কিমান পাম 1 ওহম 3 ভোল্ট যেতিয়া পঠাইছিলো তেতিয়া কারেন্ট কিমান পাইছিলো 3 এম্পিয়ার গতিকে মই ৰেশিওটো কিমান পালো 1 ওহম গতিকে দেখিছানে যে মই কারেন্টৰ ভ্যালু আৰু পটেনশিয়াল ডিফারেন্স আৰু কারেন্ট v by I দুটা হেতু ৰেশিওটো সদায় কি হৈছে কনস্ট্যান্ট আছে দেখিছানে সো এইটোকে আমি ওহমছ ল বুলি কওঁ আৰু গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন ওহমছ ল এইটোৱে v আৰু I গ্ৰাফ এইবতে কেনেকুৱা হ'ব তোমালোকক যদি খুদে যে পটেনশিয়াল ডিফারেন্স ভাৰ্সেস কারেন্টৰ গ্ৰাফ যদি আমি প্লট কৰো ফৰ ওহমছ ল তেতিয়া হলে v by I ৰেশিওটো সদায় কনস্ট্যান্ট হয় আৰু গ্ৰাফডাল আমি কেনেকুৱা পাম এটা লিনিয়াৰ লাইন পাম হুইচ ইজ পাসড থ্ৰু দা অৰিজিন ঠিক আছে সো এইটোৱে vi গ্ৰাফ ঠিক আছে বুজি পালা সো হেতুকে মই এটো ফিগাৰটো দেখাইছো সো এটো y এক্সিছত এটো v লৈছো এটো x এক্সিছত I আছে সো গ্ৰাফডাল দেইছানে এটো অৰিজিনৰ মাজেৰে পাস হৈ গৈছে এবাৰ ব্ল্যাক কালাৰ ওকে ঠিক আছে বুজি পালা ফাইন সো হেতুকে কৈছে দা গ্ৰাফ উইল বি এ লিনিয়াৰ ওয়ান পাসিং থ্ৰু দা অৰিজিন তো হেতুকে মই কলোৱে সো v by I ৰেশিওটো সদায় কনস্ট্যান্ট আহে তো হেতু কাৰণে কি হ'ব গ্ৰাফডাল এটা লিনিয়াৰ লাইন হ'ব আৰু লাইন পাত কি হ'ব পাসিং থ্ৰু দা অৰিজিন হ'ব ঠিক আছে সো এটোৱে vi গ্ৰাফ ফ্ৰম ওহমছ ল বুজি পালা তোমালোকক কোৱেশ্চন আহিব পাৰে কেতিয়াবা যে what will be the nature of the vi graph from Ohm's law তোমালোকে ক'ব লাগিব যে it will be a linear line passing through the origin fine এটো vi graph okay so next আমি কি পঢ়িম
নেক্সট হোৱাট ইজ ভেৰিয়েবল ৰেজিষ্টেঞ্চ অলৰেডি মই কৈ আহিছিলোঁ তোমালোকক ভেৰিয়েবল ৰেজিষ্টেঞ্চ কি হয় যে এটা চাৰ্কিটত আমাক কেতিয়াবা ৰেজিষ্টেঞ্চ কমাব লগা হ'ব পাৰে কেতিয়াবা বঢ়াব লগা হ'ব পাৰে চ' আমি যেতিয়া ৰেজিষ্টেঞ্চটো ভেৰি কৰোঁ সেইটোকে কি কয় ভেৰিয়েবল ৰেজিষ্টেঞ্চ বুলি কয় ঠিক আছে চ' হোৱাট ইজ ভেৰিয়েবল ৰেজিষ্টেঞ্চ চ' ইট ইজ এ কম্পনেণ্ট ইউজড ইন এন ইলেক্ট্ৰিক circuit to regulate electric current without changing the source voltage মানে কণ্ডিশ্যনটো কি চোৱা আমাৰ ওহমছ লয়ে কি কৈছে ওহমছ লৰ পৰা আমি কি পালোঁ যে V/I = R ঠিক আছে তো মই ক'ব পাৰোঁ নে যদি ভল্টেজটো আমি কনষ্টেণ্ট ৰাখি দিওঁ এই ভল্টেজটো যদি V2 যদি মই কনষ্টেণ্ট ৰাখি দিওঁ তেতিয়াহ'লে মই I টোৰ লগত R টো কেনেকৈ ভেৰি কৰিছে ইনভাৰ্চলি প্ৰপৰ্চনেল হৈছে ঠিক আছে মানে R ইজ ইনভাৰ্সলি প্ৰপৰ্চনেল টু I কারেন্ট ঠিক আছে মানে তুমি যদি ইলেক্ট্ৰিক সার্কিটটোত ভল্টেজটো যদি চেঞ্জ নকৰা ভল্টেজটো যদি কনষ্টেণ্ট ৰাখা তেতিয়াহ'লে তোমালোকৰ যিটো ৰেজিষ্টেঞ্চ হ'ব কণ্ডাক্টৰটোৰ ৰেজিষ্টেঞ্চটো কাৰেণ্টৰ লগত কেনেকৈ ভেৰি কৰিব ইনভাৰ্সলি প্ৰপৰ্চনেল হ'ব ঠিক আছে এইটো আমি ওহমছ লৰ পৰা পালোঁ কাৰণ V2 যদি কনষ্টেণ্ট হয় তেতিয়াহ'লে R মই প্ৰপৰ্চনেল টু 1/I লিখিব পাৰিম ঠিক আছে এইখিনিলৈকে এতিয়া কথাটো হ'ল যদিহে মই কি হয় সাৰ্কিটটোত কাৰেণ্টৰ এমাউণ্টটো বঢ়াই দিওঁ সাপোজ মোক কাৰেণ্টৰ এমাউণ্টটো যদি মই বঢ়াই দিওঁ তেতিয়াহ'লে ৰেজিষ্টেঞ্চ কি হ'ব কমি যাব কাৰণ ইনভাৰ্সলি প্ৰপৰ্চনেল এটা বাঢ়িলে এটা কমে আকৌ এটা কমিলে ইটো বাঢ়ে ইনভাৰ্সলি প্ৰপৰ্চনেল চ' মই যদি কাৰেণ্টৰ ভেলুটো বঢ়াই দিওঁ তেতিয়াহ'লে মোৰ ৰেজিষ্টেঞ্চৰ ভেলুটো কি হ'ব কমি যাব আৰু মই যদি কাৰেণ্টৰ ভেলুটো কমাই দিওঁ তেতিয়াহ'লে ৰেজিষ্টেঞ্চৰ ভেলুটো কি হৈ যাব বাঢ়ি যাব এতিয়া সাপোজ মোক সাৰ্কিটটোত কি লাগে মোক বোলে ৰেজিষ্টেঞ্চ বেছিকৈ লাগে তেতিয়াহ'লে মই কি কৰিম কাৰেণ্টটো কমাই দিম ঠিক আছে বা মই বোলে মোক কি কৰিব লাগে সাৰ্কিটটোত বোলে কাৰেণ্ট কমকৈ লাগে বোলে মোক কাৰেণ্ট কম কৰিব লাগে তেতিয়া মই কাৰেণ্টটো কেনেকৈ ৰেগুলেট কৰিম মোক বোলে এতিয়া সাপোজ এইটো সাৰ্কিট এটা আছে যিকোনো এটা সাৰ্কিট আছে সাপোজ এইটো কণ্ডাক্টৰ ইয়াৰ মাজেদি বোলে মোৰ সাপোজ এইটো কানেক্ট হৈ আছে কিবা বেটাৰীৰ লগত ঠিক আছে এনেকৈ বেটাৰীৰ লগত কানেক্ট হৈ আছে চ' কথা এটা কৈছোঁ এইখিনিতে এটা ভেৰিয়েবল ৰেজিষ্টেঞ্চ আছে ঠিক আছে সাপোজ ইয়াৰ মাজেদি 5 এম্পিয়াৰ কাৰেণ্ট গৈ আছে মোক বোলে 5 এম্পিয়াৰ নালাগে মোক বোলে 3 এম্পিয়াৰহে মই কাৰেণ্ট লাগে মই কাৰেণ্টটো কমাব লাগে মোক 5 এম্পিয়াৰ বেছি হৈ আছে মোক 3 এম্পিয়াৰ কৰিব লাগে চ' মই কি কৰিম এই ভেৰিয়েবল ৰেজিষ্টেঞ্চটো আছে ন ইয়াত মই ৰেজিষ্টেঞ্চটো কি কৰি দিম বঢ়াই দিম ৰেজিষ্টেঞ্চ মই যেতিয়া বঢ়াই দিম তেতিয়াহ'লে কাৰেণ্ট অট'মেটিকেলি কি হৈ যাব কমি যাব ঠিক আছে চ' ভেৰিয়েবল ৰেজিষ্টেঞ্চৰ কাম সেইটোৱে যে ই কাৰেণ্টটো ৰেগুলেট কৰে এটা ইলেক্ট্ৰিক সাৰ্কিটত আৰু সেইটো কাৰণে ইয়াক ভেৰিং দ্য ৰেজিষ্টেঞ্চটো ভেৰি কৰি পেলাই এই কাৰেণ্টটো কণ্ট্ৰল কৰে ঠিক আছে সেইকাৰণে ইয়াক ভেৰিয়েবল ৰেজিষ্টেঞ্চ বুলি কোৱা হয় আৰু ই উইদাউট চেঞ্জিং দ্য সোৰ্স ভল্টেজ আৰু ভল্টেজটোক কোনো চেঞ্জ নকৰাকৈ আমি কাৰেণ্টটো কি কৰিব পাৰোঁ সাৰ্কিট এখনক ৰেগুলেট কৰিব পাৰোঁ কাৰ সহায়ত কৰিব পাৰোঁ এই ভেৰিয়েবল ৰেজিষ্টেঞ্চ যিটো থাকে তাৰ সহায়ত কৰিব পাৰোঁ চ' এইটোৱে ভেৰিয়েবল ৰেজিষ্টেঞ্চৰ কাম ঠিক বুজি পালা ঠিক আছে চ' সেইটোকে ইয়াত কৈছে যে ইট ইজ এ কম্পনেণ্ট ইউজড ইন এন ইলেক্ট্ৰিক সাৰ্কিট টু ৰেগুলেট ইলেক্ট্ৰিক কাৰেণ্ট উইদাউট চেঞ্জিং দ্য সোৰ্স ভল্টেজ গতিকে সোৰ্স ভল্টেজটোক চেঞ্জ নকৰাকৈ আমি ইলেক্ট্ৰিক কাৰেণ্টটো এটা সাৰ্কিটত ৰেগুলেট কৰিব পাৰোঁ কম বা বেছি আমি চেঞ্জ কৰিব পাৰোঁ বাই ইউজিং এ ভেৰিয়েবল ৰেজিষ্টাৰ আৰু most commonly used আমাৰ ভেৰিয়েবল ৰেজিষ্টাৰটো কি বুলি কয় ৰিঅ'ষ্টেট এইটো আগতে আমি চাইছিলোঁ ৰিঅ'ষ্টেট কেনেকুৱা হয় দেখিবলৈ তোমালোকক দেখাইছিলোঁ নহয় চ' সেই ৰিঅ'ষ্টেট ইউজ কৰি পেলাই আমি এই ভেৰিয়েবল ৰেজিষ্টেঞ্চটো পাব পাৰোঁ কাৰেণ্টটো ৰেগুলেট কৰিব পাৰোঁ ঠিক আছে আৰু এইটো ৰেজিষ্টাৰ মই আগতে দেখাইছিলোঁৱেই চ' এইটোৱে হৈ গ'ল ৰেজিষ্টাৰ মই তোমালোকক পিকচাৰটো দেখাইছোঁ চ' এইটোক কয় ৰিঅ'ষ্টেট বুলি কয় আৰু ইয়াৰ সহায়ত আমি ৰেজিষ্টেঞ্চটো ভেৰি কৰিব পাৰোঁ এই পাত যিবাত দেখিছা এই পাত আমি এইফালে এনেকৈ অগা পিছা কৰি পেলাই স্লাইড কৰি পেলাই আমি কি কৰিব পাৰোঁ either we can increase the resistance or decrease the resistance as per our requirement যদি আমাক কাৰেণ্ট বেছি লাগে তেতিয়াহ'লে আমি ৰেজিষ্টেঞ্চটো কমাই দিম and if we require less current then we will increase the resistance so এইটোৱে হৈ গ'ল ৰিঅ'ষ্টেটৰ কাম ফাইন চ' এইটোৱে আছিলে এইখিনি আছিলে ভেৰিয়েবল ৰেজিষ্টেঞ্চ ঠিক আছে তো বুজি পালা অ'কে ফাইন চ' তেতিয়াহ'লে আমি নেক্সট এতিয়া চোৱা কিছুমান প্ৰব্লেম আছে চ' ওহমছ লৰ ওপৰত বেছড কৰি পেলাই কেনেকুৱা ধৰণৰ প্ৰব্লেম আহে বা আহিব পাৰে চ' কেইটামান আমি প্ৰব্লেম কৰোঁ এতিয়া ঠিক আছে চ' এতিয়া চোৱা স্ক্ৰীনত ফাৰ্ষ্ট প্ৰব্লেমটো দেখা পাইছা তো ফাৰ্ষ্ট প্ৰব্লেমটো কি কৈছে চোৱা চ' এটা দুটা কুৱেশ্যন আছে ফাৰ্ষ্ট আমি এইটো কৰিম অ'কে চ' হাউ মাছ কাৰেণ্ট উইল এন ইলেক্ট্ৰিক বাল্ব ড্ৰ ফ্ৰম এ 220 ভল্ট চ'ৰ্চ ঠিক আছে 220 ভল্ট
source if the resistance of the bulb filament is 1200 ohm. So কি হল এটা বাল্ব আছে ঠিক আছে এনৰ বাল্ব এটা আছে সো এই বাল্বটো জিবাত ফিলামেন্ট আছে এই ফিলামেন্টৰ ৰেজিস্ট্যান্স কিমান আমাক কৈছে কোৱেশ্চনটো 1200 ওম বুলি কৈছে ওকে আৰু কি কৈছে যে এই বাল্বটোৱে কিমানৰ পৰা কাৰেন্ট পাই আছে ভোল্টেজ সোৰ্সটোৰ পৰা কিমান কাৰেন্ট ভোল্টেজ যেটো সোৰ্স আছে সাপোজ এটো ভোল্টেজ সোৰ্স সো এই ভোল্টেজ সোৰ্সটো ভোল্ট কিমান সো 220 ভোল্ট ঠিক আছে এতিয়া আমাক ক'ব লাগে যে এই সার্কিটটোৰ মাজেৰে কিমান কাৰেন্ট পাস হৈ আছে সো আমি কি জানো এজ পার ওহমস ল আমি জানো V/I বা V/I ইকুয়াল টু R বা V ইকুয়াল টু IR লিখিব পাৰা সো ইয়াতে V ৰ ভ্যালু কিমান দিয়া আছে 220 দিয়া আছে I আমাক উলাব লাগে R কিমান দিয়া আছে তো 1200 ওহম দিয়া আছে সো আমি যদি এটো কাটো 0 0 ক্যান্সেল যাব ঠিক আছে সো আৰু কি হৈ যাব 211 যা 22 260 যা 120 so ইয়াৰ পৰা মই I কি পাম I equal to 11/60 পাম so 11/62 আমি যদি কি কৰো সিম্পলিফাই কৰো তেতিয়া হলে I এর ভ্যালু কিমান পাম so পয়েন্ট আহিব 110 হ'ব so 1 টাইম যাব 60 হ'ব so 110 ৰ পৰা 60 যদি মই মাইনাস কৰো কিমান থাকিব 50 থাকিব 50 ক 60 ৰে ডিভিজিবল নহয় so 500 হৈ যাব 500 ক আমি কিমান টাইম দিব পাৰিম 500 ক আমি 8 টাইম দিব পাৰিম so 480 হ'ব 20 থাকিব so around 0.183 ampere মান আহি যাব ঠিক আছে so আনসাৰটো আহি যাব কি 0.183 ampere ওকে so এই সার্কিটটোৰ মাজেদি কিমান কারেন্ট পাস হ'ব so সার্কিটটোৰ মাজেদি 0.183 ampere কারেন্ট পাস হ'ব ফাইন so কোৱেশ্চন A ৰ আনসাৰটো আছিল A2 ঠিক আছে এতিয়া আহো কোৱেশ্চন যেটো B আছে so এটো মই ৰাফ কৰি দিও ঠিক আছে তোমালোকে বুজি পালা এটো কেনেকৈ কৰিছো simply ohms law লগাইছো ভ্যালু পুট কৰিছো ক্যালকুলেশন কৰিছো আনসাৰ ওলাই গৈছে ওকে ফাইন এতিয়া আমি বি ইকুৱেশনটো লৈ আহো সো বি ইকুৱেশনটো মই এখিনি ৰাফ কৰিছো ওকে ৰাফ কৰিছো ফাইন ওকে এতিয়া সো বি ইকুৱেশনটোত কি কৈছে সোৱা how much electric current will an electric heater coil draw from a 220 volt source if the resistance of a heater coil is 100 ohm so এটা heater coil আছে ঠিক আছে এটা কি আছে heater coil আছে ফাইন এটা হিটাৰ কইল আছে ওকে সো এই হিটাৰ কইলটো এটা সোৰ্সৰ পৰা কি হৈছে কারেন্ট পাই আছে আৰু এই সোৰ্সটোৰ ভোল্টেজ কিমান 220 ভোল্ট ওকে এতিয়া আমাক কৈছে এই হিটাৰ কইলটোৰ ৰেজিস্ট্যান্স কিমান বুলি কৈছে 100 ওহম বুলি কৈছে ওকে এতিয়া কৈছে আমাক এই সার্কিটটোৰ মাজেৰে কিমান কারেন্ট ই ড্ৰ কৰিব এই হিটাৰ কইলটোৱে কিমান কারেন্ট ড্ৰ কৰিব এই সোৰ্সটোৰ পৰা সেম আমি V/I ইকুয়াল টু R আমাৰ ওহমস ল এজ পার ওহমস ল আমি জানো so ইয়াতে আমি উলাব লাগে কি I উলাব লাগে so I will be কি হ'ব V/R so V ৰ ভ্যালু কিমান দিয়া আছে 220 ভোল্ট R ৰ ভ্যালু কিমান দিয়া আছে 100 ওহম so আমাৰ কিমান আহি যাব 2.2 এম্পিয়াৰ so কিমান কারেন্ট পাস হ'ব সার্কিটটোৰ মাজেৰে 2.2 এম্পিয়াৰ কারেন্ট পাস হ'ব ফাইন so এটো আছিল এই কোৱেশ্চন বি ৰ আনসাৰ ঠিক আছে একদম সিম্পল ওহমস ল লগাই দিলে হ'ল ওকে so এতিয়া আমি নেক্সট আমাৰ যি আছে প্ৰবলেম হেতুত চাও so next problem আছে সোৱা next problem screenত দেখিছা so the potential difference between the terminals of an electric heater is 60 volt when it draws a current of 4 ampere from the source so এটা কি আছিল এটা ইলেক্ট্ৰিক হিটাৰ আছিল হিটাৰটোৰ যেটো টাৰ্মিনেল আছিল টাৰ্মিনেলৰ মাজত পটেনশিয়াল ডিফাৰেন্স কিমান আছিল 60 ভোল্ট আছিল ঠিক আছে আৰু এই 60 ভোল্ট যেতিয়া তাৰ potential difference আসলে তেতিয়া হি কিমান কারেন্ট ড্ৰ কৰে 4 এম্পিয়াৰ কারেন্ট ড্ৰ কৰে এটা সোৰ্সৰ পৰা সাপোজ মই এটা ইলেক্ট্ৰিক হিটাৰ আছিল ধৰিলো মই ইলেক্ট্ৰিক হিটাৰটো এটো বুলি ধৰিলো এটা ইলেক্ট্ৰিক হিটাৰ আছিল সো ই এটা সোৰ্সৰ পৰা কিমান সোৰ্সৰ পৰা কারেন্ট ড্ৰ কৰি আছে সো হেতৰ মাজত পটেনশিয়াল ডিফাৰেন্স কিমান আছিল 60 ভোল্ট আছিল ঠিক আছে 60 ভোল্ট আছিল আৰু ই তেতিয়া কিমান কারেন্ট ড্ৰ কৰে 4 এম্পিয়াৰ কারেন্ট ড্ৰ কৰে ঠিক আছে এটা মোক কি উদিছে সে what current will the heater draw if the potential difference is increased to 120 volt যদি মই এই যেটো আমাৰ ইলেক্ট্ৰিক হিটাৰ আছিল হিটাৰটোৰ পটেনশিয়াল ডিফাৰেন্সটো যদি 60 ভোল্টৰ পৰা 120 ভোল্ট কৰি দিও তেতিয়া হলে ই কিমান কারেন্ট ড্ৰ কৰিব ঠিক আছে এটা ফাৰ্স্ট আমি ওহমস লৰ পৰা কি গম পাম V/I ইকুয়াল টু R ওকে সো V আমাক কিমান দিয়া আছে V দিয়া আছে আমাক 60 ভোল্ট আছিল কারেন্ট কিমান ড্ৰ কৰে 4 এম্পিয়াৰ তেতিয়া হলে আমাৰ R কিমান ওলাব ইয়াৰ পৰা 15 ওহম সো আমাৰ R ৰ ভ্যালু আহি যাব কি
15 ওম মানে কি হয় যেটো আমাৰ ইলেক্ট্ৰিক হিটাৰ আছিল হিটাৰটো ৰেজিস্ট্যান্স কিমান আছিল 15 ওম আৰু v by i টো সদায় কনস্ট্যান্ট থাকে গতিকে ইয়াৰ r টো কি হ'ব কনস্ট্যান্ট থাকিব 15 ওম এতিয়া কৈছে যে যদি আমি ভোল্টেজটো 120 ভোল্টলৈ ইনক্ৰিজ কৰি দিও তেতিয়া ই কিমান কারেন্ট ড্ৰ কৰিব so again we can use the ohms law v by i equal to r here v will be increased to 120 I we have to find out okay so r will be 15 okay so 15 আৰু 180 28 times কাটি যাব so I will be কিমান হ'ব আমাৰ 8 ampere ঠিক আছে যদি আমি ভোল্টেজটো 120 ভোল্টলৈ ইনক্ৰিজ কৰি দিও তেতিয়া হলে আমাৰ ইলেক্ট্ৰিক কারেন্ট কিমান ড্ৰ কৰিব 8 ampere ড্ৰ কৰিব ঠিক আছে so simply আমি ohms law ইউজ কৰিছো ফাৰ্স্ট আমি কন্ডিশনটো ইউজ কৰি r টো উলিয়াই ললো 15 ohm সেই 15 ohm টো আমি সেকেন্ড কন্ডিশনটো v by i equal to r কৰি r ৰ ভ্যালুটো পুট কৰিলো v ভ্যালু আমি 120 পুট কৰিলো i ভ্যালু আমাৰ 8 ampere আহিলে গতিকে 8 ampere কারেন্ট ড্ৰ কৰিব ইলেক্ট্ৰিক হিটাৰটোৱে ঠিক আছে সো এটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ ওকে ফাইন তো বুজি পালা এতিয়া আমি নেক্সট আমাৰ যেটো কোৱেশ্চন আছে নেক্সট কোৱেশ্চনটোত যাও সো নেক্সট কোৱেশ্চনটো আমি এটো নেক্সট কোৱেশ্চনটো কি কৈছে চোৱা এ 12 ভোল্ট ব্যাটাৰী ইজ কানেক্টেড টু এ আননোন ৰেজিস্টাৰ এটা আননোন ৰেজিস্টাৰ আছিল সেই ৰেজিস্টাৰটো সাপোজ এটা ৰেজিস্টাৰ আছিল এটো ঠিক আছে এটা আননোন ৰেজিস্টাৰ আৰু এই ৰেজিস্টাৰটো এটা 12 ভোল্ট ব্যাটাৰীৰ লগত কানেক্ট কৰি দিলে ঠিক আছে এটা 12 ভোল্ট ব্যাটাৰীৰ লগত কানেক্ট কৰি দিলে ঠিক আছে there is a current of 2.5 milliampere in the circuit ঠিক আছে যেতিয়া এই 12 ভোল্ট ব্যাটাৰীটো এটা আননোন ৰেজিস্টাৰৰ লগত কানেক্ট কৰি দিলে তেতিয়া এই ফালদি কিমান সাৰ্কিটটোৰ মাজেদি কিমান কারেন্ট পাস হল 2.5 মিলি এম্পিয়াৰ ওকে সো মিলি এম্পিয়াৰ কারেন্ট পাস হল এতিয়া আমাক সুধিছে যে ৰেজিস্টাৰটো ৰেজিস্ট্যান্স কিমান r কিমান ঠিক আছে এতিয়া আমি i কিমান দিয়া আছে আমাক 2.5 মিলি এম্পিয়াৰ মানে 2.5 ইনটু আমি 10 টু দি পাৱাৰ -3 এম্পিয়াৰ লিখিব পাৰো ওকে মিলি মানে 10 টু দি পাৱাৰ -3 so v দিয়া আছে আমাক 12 ভোল্ট ঠিক আছে আমি r টো we can easily find out r is equal to কি v by i so v কিমান দিয়া আছে 12 ভোল্ট i কিমান দিয়া আছে 2.5 into 10 to the power -3 ঠিক আছে 10 to the power -3 টো ওপৰত যাব so এটো কিমান হ'ব 2.5 এ 12 so এটো আমি যদি 25/10 লিখো ঠিক আছে এটো যদি 12 হয় এটো যদি মই 25/10 লিখো তেতিয়া হলে এটো কি হ'ব 10 to the power -4 হৈ যাব ঠিক আছে 10 to the power -4 হৈ যাব কাৰণ 2.5 মানে কি 25/10 আৰু 25/10 আৰু 10 to the power -3 পাৱাৰটো ওপৰলৈ গলে মাইনাস 10 to the power -4 হৈ যাব 10 to the power -4 টো এনেকৈ লিখিব পাৰো মই এটো 12 into 10000 ঠিক আছে ডিভাইডেড বাই 25 সো 25 এ 10000 ক কিমান টাইম যাব 400 টাইম যাব সো 12 into 400 কিমান হ'ব 4800 কি হ'ব ওম হ'বনে 2.5 মিলি এম্পিয়াৰ তে কারেন্ট যদি ইমান কম হয় ৰেজিস্ট্যান্স obviously বেছি হ'ব সো 4800 ওম হ'ব ঠিক আছে সো 12 ভোল্ট 2.5 into 10 to the power -3 ওম sorry ampere so 2.5 to 25/10 লিখিলো so 10 to the power -3 আছিল আকৌ 10 to the power -1 হৈ গল 10 to the power -4 হৈ গল 10 to the power -4 মানে 1/10000 10000 টো ওপৰত গুচি গল so 12 into 10000 divided by 25 25 এ 10000 ক 400 টাইমছ গল so 12 into 400 কিমান হ'ব 4800 ওম তেতিয়া হলে আমাৰ ৰেজিস্টাৰটো যেটো আননোন ৰেজিস্টাৰ আছিল সেই আননোন ৰেজিস্টাৰটোৰ আমাৰ ৰেজিস্ট্যান্স কিমান 4800 ওম ওকে সো এটো আছিল এই কোৱেশ্চনটোৰ আনসাৰ ঠিক আছে ফাইন সো এইখিনি আছিল আজিৰ ক্লাছটোত আমাৰ ডিসকাশন ঠিক আছে সো আশা কৰো সেশনটো তোমালোকৰ ভাল লাগিলে যদি ভাল লাগিলে সেশনটো লাইক এন্ড শেয়াৰ কৰি দিবা আৰু যদি কিবা ডাউট থাকে ভিডিওৰ কমেন্ট সেকশনত সুধিব পাৰিবা নহলে টেলিগ্ৰাম চেনেলত জয়েন কৰি লবা তাতো সুধিব পাৰিবা ফেসবুক পেজত জয়েন কৰি লবা তাতো সুধিব পাৰিবা ঠিক আছে আৰু যদি ভাল লাগিলে লাইক এন্ড শেয়াৰ কৰি দিবা তোমালোকৰ ফ্ৰেণ্ডছৰ মাজত যোনে যেনেকৈ পাৰা যি যেনেকুৱা সোশ্যাল প্লেটফৰ্মত পাৰা শেয়াৰ কৰি দিবা যাতে বেছিভাগ ষ্টুডেণ্টে এই ভিডিওটো চাই তোমালোকৰ কাৰণে এই ভিডিওবিলাক বনোৱা হৈছে যাতে তোমালোকৰ হেল্প হওক তোমালোকে যাতে এই লকডাউনত স্কুল কলেজ বন্ধ হৈ থাকিলেও যাতে কোনো ধৰণৰ প্ৰবলেম নহয় হেতু কাৰণে মই এইখিনি কৰিছো তোমালোকৰ কাৰণে সো ভিডিওটো শেয়াৰ কৰিলে আৰু ভাল লাগিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়া হলে সাবস্ক্ৰাইব কৰি লবা আৰু এনেকুৱা ধৰণৰ ভিডিও আমি আপডেট কৰি থাকিম তো
তো ফাইন তেতিয়াহ'লে নেক্সট ভিডিঅ'ত লগ পাম নেক্সট ভিডিঅ'ত আমি বাকীখিনি ডিছকাছ কৰিম যিখিনি আমাৰ বাকী থাকিলে যে পেৰেলেল কানেকশ্যন চিৰিজ কানেকশ্যন ফেক্টৰ্ছ এফেক্টিং ৰেজিষ্টেঞ্চ অফ এ কণ্ডাক্টৰ তাৰপিছত ইলেক্ট্ৰিক পাৱাৰ এই গোটেইখিনি আমি ডিছকাছ কৰিম নেক্সট ভিডিঅ' পাৰ্ট 2 চ' কণ্টিনিউ কৰিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ ঠিক আছে তোমালোকৰ গোটেই কোৰ্ছ কভাৰ আপ কৰিম তাৰপিছত আমি ৰিভিজন কৰিম তোমালোকক এনেকুৱাকৈ প্ৰিপেয়াৰ কৰিম যাতে তোমালোকৰ ফাইনেলত একো প্ৰব্লেম নহয় নোটছৰ কাৰণে একো টেনশ্যন নহয় ঠিক আছে চ' ফাইন তেতিয়াহ'লে আজিলৈ আহোঁ নেক্সট ভিডিঅ'ত আমি আকৌ লগ পাম টিল দেন বাই বাই টেক কেয়াৰ লাভ ইউ অল